বেগ চেগ পেকিং হৈ গ'ল, এইবোৰ ঘৰলৈ যাব আৰু এতিয়া ওলাইছো আৰু। নাইট শ্বিফ্ট কৰি সকলোৰে অৱস্থা চাওক, সেইটো টাইমত সকলোৱে সপোনে দেখি আছে আৰু চাব। দুলিয়াজান কেতিয়া পাৰ হ'লো গমেই নাপালোঁ, এতিয়া এই ট্ৰেইন ক্ৰছিঙৰ ৰখোঁতেহে গম পাইছোঁ যে দুলিয়াজান পাৰ হৈ আহিলোঁ বুলি। আমি ইয়াতে সমাপ্ত কৰোঁ, বাই।